ভেৰগাঁৱৰ এখন বিশেষ বিয়াই দখল কৰিছে সংবাদ শিৰোনাম। আয়তীৰ উৰুলি বেংক পাৰ্টিৰ সুৰেৰে উদুলি মুদুলি বিয়াঘৰৰ ৰভাতলি। বিয়াখনক লৈ উৎসাহৰ অন্ত নাই ৰাইজৰ। দৰাঘৰৰ লোকক চাহ জলপান খিচাৰিৰে আপ্যায়ন, কইনাঘৰৰ লোকৰ কোনোৱে যদি জুৰিছে বিয়ানাম, আন কোনোৱে আকৌ পেন পাৰ্টিৰ পে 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 সুৰত মতলীয়া হৈ নাচিছে। মুঠতে বিয়াখনক লৈ পাৰ ভগা উৎসাহৰ ঢল। এই বিশেষ বিয়াখনে এতিয়া দখল কৰিছে সংবাদ শিৰোনাম। বিয়া ভগা বা মদাহী দৰা বা ছানচিল্ক শ্বেম্পুৰ বাবে বিয়াখন চৰ্চালৈ অহা নাই। আচলতে কোনো তেজমঙহৰ মানুহৰ বিয়া নহয় এইখন, এয়া ভেকুলীৰ বিয়াহে। বৰষুণ অহা নাই, তাৰ বাবে আমি প্ৰতি বছৰে কৰি আহিছে। এইবেলিও আমি ইয়াত ভেকুলীৰ বিয়া সম্পূৰ্ণ ৰীতি নীতিৰে আৰম্ভ কৰিছে, যাতে বৰুণ দেৱতাই আমাক কৃপা দৃষ্টি কৰে। যিহেতু আমাক বৰষুণৰ খুবেই প্ৰয়োজন, বিভিন্ন অঞ্চলত আমাৰ ৰজাগৰৰ বাহিৰত বিভিন্ন অঞ্চলত হয়তো বৰষুণ দি আছে, শিল বৰষুণো হৈছে, আমাৰ ইয়াত হোৱা নাই। সেয়েহে আমিও প্ৰতি বছৰৰ দৰে এইবেলিও আমি ইয়াত সুন্দৰভাৱে যি ভেকুলীৰ বিয়া যি ৰীতি নীতিৰ সম্পূৰ্ণভাৱে আমি কৰিছোঁ। এতিয়া আমি আমাৰ দৰা পাৰ্টি গৈছে কইনা আনিবৰ কাৰণে, সম্পূৰ্ণ বেংক পাৰ্টিৰ সৈতে ৰাইজ ওলাই গৈছে, কিছু সময় পিছতে আহি পাব। ৰাইজৰ উৎকণ্ঠা বাঢ়িছে যিহেতু বৰষুণৰ কাৰণেই এনেধৰণৰ আজি বৃহত্তৰ ৰজাগৰবাসী ৰাইজে উপস্থিত হৈ ইয়াত সুন্দৰভাৱে ভেকুলীৰ বিয়াখন প্ৰস্তুত কৰিছে। আমিও আনন্দিত হৈছোঁ, যাতে বৰুণ দেৱতাই আমাক এই বৃহত্তৰ অঞ্চলবাসীৰ কাৰণে কৃপা দৃষ্টি ৰাখে। তীব্ৰ খৰাঙৰ বাবে জুৰুলা হৈ পৰা ভেৰগাঁৱৰ ৰজাগৰবাসীয়ে এজাক বৰষুণৰ কামনাৰে সম্পন্ন কৰিছে ভেকুলীৰ বিয়া। সম্পূৰ্ণ মাংগলিক ৰীতি নীতিৰে বৈদিক পৰম্পৰাৰে লক্ষাধিক টকা খৰচ কৰি সম্পন্ন কৰা হ'ল ভেকুলীৰ বিয়া। ভেকুলীৰ বিয়া পাতিলে বৰষুণ নামে, এই বিশ্বাসৰ আলমতে ৰজাগৰবাসীয়ে এজাক বৰষুণৰ আশাত এহাল ভেকুলীৰ মাজত সম্পন্ন কৰিছে বিবাহ। জিলাৰ এই ৰজাগড় অঞ্চলত আমাৰ যি চাহ খেতিয়কসকল আৰু বিভিন্ন আমাৰ এই অঞ্চলৰ খেতিয়কসকলে আজি মিলি প্ৰতি বছৰে আমাৰ ভেকুলীৰ বিয়া আমাৰ ইয়াত উদযাপন কৰি, যিহেতু বৰষুণ আহে, তেওঁলোকৰ নিয়ম ধৰ্মীয় ৰীতি নিয়মেৰে প্ৰতি বছৰে এনেকৈ ভেকুলীৰ বিয়া পাতি বৰষুণ আহে বুলি তেওঁলোকে যিহেতু বিশ্বাস কৰে, সেয়ে আজি ৰজাগড় অঞ্চলত ডাঙৰকৈ তেখেতে প্ৰায় 10,000 মানুহ ইতিমধ্যে ভিৰ হৈছে আৰু প্ৰায় লক্ষাধিক টকাৰে বিভিন্ন ঠাইৰ পৰা বেংক পাৰ্টি, বিভিন্ন গাড়ী ঘোঁৰা খৰচ কৰি তেখেতসকলে চাউণ্ড ছিষ্টেম এনেকৈ খৰচ কৰি আমাৰ এই ধৰ্মীয় ৰীতি নিয়মেৰে বিয়াৰ আয়োজন কৰিছে। যিহেতু চৰকাৰক আমি বিভিন্ন সময়ত আমি দাবী জনাইছিলোঁ যে ৰাজাগড় অঞ্চলত পানী নাই, নদ নদী শুকাই গৈছে, যিহেতু চাহ বাগানসমূহ শুকাই গৈছে, কিন্তু চৰকাৰ কোনো কাণসাৰ নিদিয়ে। যিহেতু আমি দাবী জনাইছিলোঁ বিশ্বজিৎ দৈমাৰীক বহুবাৰ, যিহেতু পাহাৰৰ পৰা আমি এটা ডোঙৰ নিৰ্মাণ কৰি আমাৰ ৰাজাগড় অঞ্চলত পানীৰ ব্যৱস্থা কৰি দিবলৈ তেখেতক আমি বহুত দাবী জনাইছিলোঁ, তেওঁ কোনো কাণসাৰ নিদিলে। আমাৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়াকো অনুৰোধ জনাইছিলোঁ আমি ৰাজাগড়বাসীয়ে, কিন্তু ইলেকশ্যনৰ সময়ত আহি এবাৰ দেখা দিছিলে, তাৰপিছত কোনো কাণসাৰ নাই। ৰাজাগড়বাসীয়ে আজি ঈশ্বৰৰ ওপৰত ভৰসা কৰি ভেকুলীৰ বিয়া পালন কৰিব লগা হৈছে। চৰকাৰৰ কোনো বিশেষ পানী যোগান আঁচনিৰ প্ৰভাৱ পৰা নাই গাঁওখনত, কেৱল প্ৰকৃতিৰ ওপৰত ভৰসা বৃহত্তৰ ৰজাগৰবাসীৰ। দীৰ্ঘদিন বৰষুণৰ অভাৱত ভূটান সীমান্তৰ জনসাধাৰণৰ চাহ খেতিত বেয়াকৈ প্ৰভাৱ পৰিছে। চাহ খেতিয়ে অঞ্চলটোৰ জনসাধাৰণৰ যিহেতু একমাত্ৰ জীৱিকা, যাৰ বাবে বৰষুণৰ অভাৱত চাহ খেতিত পৰা প্ৰভাৱেই এইসকল লোকৰ মাজত এতিয়া শংকা বৃদ্ধি কৰিছে। সেইকাৰণে ভেকুলীৰ বিয়া পাতি এতিয়া এজাক বৰষুণৰ আশাত ৰজাগৰবাসী বন্দী। ধৰি যিটো প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰত এইটো আমাৰ চাহ খেতিয়ক যিটো ৰাজাগড় অঞ্চলত আমি চাহ খেতিক লৈয়ে আমি গৰ্বিত, সেয়েহে আমাৰ এই আজি 11 পালন কৰি আহিছোঁ। সেয়েহে আমাৰ প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰত আমাৰ যিটো বাগানৰ ক্ষেত্ৰত আমাৰ কোনো ক্ষেত্ৰত যে বৰষুণটো আমাৰ নাই, সেয়েহে আমি বৰষুণটো আমি ইন্দ্ৰদেৱতাক আমি সংৰক্ষণ কৰি পেলাই তেওঁক বিচাৰিছোঁ। ডেস্ক রিপোর্ট, নিউজ এক্সপ্রেস, অসম।